বন্ধু বান্ধৱীসকল, আপোনালোকলৈ EVS-ৰ 32টা প্ৰশ্ন যুগুত কৰিছোঁ। প্ৰথমটো কুৱেশ্যন হৈছে, পৃথিৱীৰ কোনখন দেশত ভূমিকম্পৰ সম্ভাৱনা আটাইতকৈ বেছি? উত্তৰ, জাপান। তলত দিয়া কোনবিধ উচ্চ উৎপাদনক্ষম গম ধানৰ প্ৰজাতি ভাৰতীয় কৃষি গৱেষণা কেন্দ্ৰত শেহতীয়াভাৱে উৎপাদন কৰা হৈছে? উত্তৰ, গংগা HD 2643। তলত দিয়া কোনটো পৰিৱেশত আটাইতকৈ কম পৰিমাণৰ জৈৱ পদাৰ্থ প্ৰতি বছৰে উৎপন্ন হয়? উত্তৰ, গভীৰ সমুদ্ৰ। 4 নম্বৰ প্ৰশ্ন, পৰ্ণপাতী বনাঞ্চলত পোৱা এবিধ মূল্যৱান গছ হৈছে? উত্তৰ, শাল গছ। 5 নম্বৰ প্ৰশ্ন, বৃহৎ নদীবান্ধৰ সৈতে জড়িত আন্দোলনত আগভাগ লোৱা সংগঠন? উত্তৰ, কৃষক মুক্তি সংগ্ৰাম সমিতি, অসম। 6 নম্বৰৰ প্ৰশ্ন, অসমৰ আটাইতকৈ পুৰণি তেল শোধনাগাৰ কোনটো? উত্তৰ, ডিগবৈ। 7 নম্বৰৰ প্ৰশ্ন, বিশ্ব খাদ্য আৰু কৃষি সংস্থাৰ মতে এজন সুস্থ মানুহে দৈনিক নিম্নতম কিমান কেলৰি খাদ্য গ্ৰহণ কৰিব লাগে? উত্তৰ, 2500 কেলৰি। 8 নম্বৰৰ প্ৰশ্ন, বাষ্পমোচন প্ৰক্ৰিয়াৰ দ্বাৰা বনাঞ্চলে জনসমতা ৰক্ষা কৰে। 9 নম্বৰৰ প্ৰশ্ন, খনিজ সম্পদত ভাৰতৰ কোনখন ৰাজ্য চহকী নহয়? উত্তৰ, উত্তৰ প্ৰদেশ। 10 নম্বৰ প্ৰশ্ন, দেহত আইৰণৰ অভাৱত হোৱা ৰোগবিধ কি? উত্তৰ, এনিমিয়া। 11 নম্বৰ প্ৰশ্ন, আয়ডিনৰ অভাৱত কি ৰোগ হয়? উত্তৰ, গঁৰল। 12 নম্বৰ প্ৰশ্ন, কোনবিধ কয়লা সৰ্বোত্তম? উত্তৰ, এন্থ্ৰাচাইট। 13 নম্বৰৰ প্ৰশ্ন, এজন সুস্থ মানুহক দৈনিক কিমান লিটাৰ খোৱা পানী লাগে? উত্তৰ, 2.7 লিটাৰ। 14 নম্বৰৰ প্ৰশ্ন, তলত দিয়া কোনবিধ সম্পদ নৱীকৰণযোগ্য? উত্তৰ, বায়ুত থকা অক্সিজেন। 15 নম্বৰৰ প্ৰশ্ন, তলত দিয়া কোনবিধ ইন্ধন জীৱাশ্ম নহয়? উত্তৰ, খৰি। পৃথিৱীৰ জলমণ্ডলৰ শতকৰা কিমান ভাগত মহাসাগৰ আছে? উত্তৰ, 97। 17 নম্বৰৰ প্ৰশ্ন, ভাৰতৰ কোনখন তৈলক্ষেত্ৰত খাৰুৱা তেলৰ ভাণ্ডাৰ সৰ্ববৃহৎ? উত্তৰ, বোম্বে হাই। 18 নম্বৰৰ প্ৰশ্ন, তলত দিয়া কোনবিধ সঁজুলিৰ দ্বাৰা ভূমিকম্পৰ প্ৰাবল্যতা জোখা হয়? উত্তৰ, ছিছমোগ্ৰাফ। 19 নম্বৰৰ প্ৰশ্ন, তলত দিয়া কোনবিধ লৱণৰ বাবে সাগৰৰ পানী অধিক লুণীয়া হয়? উত্তৰ, ছডিয়াম ক্লৰাইড। 20 নম্বৰ প্ৰশ্ন, পৃথিৱীৰ কম উন্নত দেশবোৰৰ মুঠ জনসংখ্যা পৃথিৱীৰ মুঠ জনসংখ্যাৰ শতকৰা প্ৰায় কিমান ভাগ? উত্তৰ, 78 ভাগ। 21 নম্বৰ, পৰুৱাবোৰ মিতভোজী বা উচ্ছিষ্টভোজী? 22 নম্বৰ, পৃথিৱীৰ বায়ুমণ্ডলৰ বহিঃভাগত আপতিত হোৱা মুঠ সৌৰ বিকিৰণৰ শতকৰা কিমান ভাগ বায়ুমণ্ডলৰ দ্বাৰা শোষিত হয়? উত্তৰ, 20। 23 নম্বৰ, গৰু, ছাগলী, হাতী আদি তৃণভোজী প্ৰাণীবোৰ কোনটো পৌষ্টিক স্তৰৰ অন্তৰ্গত? উত্তৰ, দ্বিতীয়। 24 নম্বৰৰ প্ৰশ্ন, বায়ুমণ্ডলত নাইট্ৰজেনৰ শতকৰা পৰিমাণ কিমান? উত্তৰ, 78 ভাগ। 25 নম্বৰ, পৰিস্থিতিতন্ত্ৰ নামটো কোনে দিছিল? উত্তৰ, হেকেল। নদীৰে বৈ যোৱা পানীক কি ধৰণৰ পানী বোলা হয়? উত্তৰ, প্ৰবাহমান জলজ। 27 নম্বৰ, তলত দিয়া কোনবিধ উপাদান স্বপোষী? উত্তৰ, সেউজীয়া উদ্ভিদ। 28 নম্বৰ, কি অণুজীৱ নাইট্ৰজেন স্থিৰীকৰণৰ সৈতে জড়িত? উত্তৰ, নীলা সেউজীয়া শেলাই, এনাবিনা। 29 নম্বৰ, কোনো এটা নিৰ্ধাৰিত অঞ্চলত যেনে এটা হ্ৰদত থকা আটাইবোৰ প্ৰাণী আৰু উদ্ভিদক একেলগে কি বুলি কোৱা হয়? উত্তৰ, বায়'ম।
30 নম্বৰ এশিঙীয়া গড় কোন অঞ্চলৰ থলুৱা প্ৰাণী? উত্তৰ অসম। 31 নম্বৰ বিৰল প্ৰজাতিৰ প্ৰাণী আৰু উদ্ভিদ থকা নিজম উপত্যকা চাইলেণ্ট ভেলী ক'ত অৱস্থিত? উত্তৰ কেৰেলা। 32 নম্বৰ প্ৰশ্ন আৰু আজিৰ শেষৰটো প্ৰশ্ন, বহিস্থানিক সংৰক্ষণ ব্যৱস্থাৰ উদাহৰণ কি? উত্তৰ চিৰিয়াখানা।